ওই যারা নাম আবার গুই না উড়ি সবার বস্তাতেই গিয়ে থাকি ফার্স্টের দিকে সোজা করে ধরা লাগবে চাওক ব্ৰহ্মপুত্ৰ গৰখহনীয়া সমস্যা আমাৰ দক্ষিণ আলমাৰ সমষ্টিৰ বিশেষকৈ ফকীৰগঞ্জ অঞ্চলত কিমান দুৰ্দশাত আমি ভোগ ভোগ কৰিবলগীয়া হৈছে এই কথা নিশ্চয় আপোনালোকে ভালকৈ অৱগত যে আমি ব্ৰহ্মপুত্ৰ গৰখহনীয়াত সৰ্বশান্ত হৈ আমি শেষ পৰ্যায়ত আহি উপনীত হৈছোঁ। এতিয়া আমাৰ পিঠি দিবলৈ আমি পিছুৱাই পিছুৱাই গৈ আমি এতিয়া পিঠি দিবলৈ আমাৰ ঠাই নাই, গতিকে এতিয়া আমি ক'ত যাম, ক'ত থাকিম, কেনেকৈ থাকিম, এইবোৰ চিন্তাই আমাৰ অত্ৰ অঞ্চলৰ ৰাইজক এই মুহূৰ্তত আমাৰ নিদ্ৰাহৰণ কৰিছে, আমাৰ টোপনি নাইকিয়া হৈ কৰিছে আমাৰ অত্ৰ অঞ্চলৰ সৰ্বসাধাৰণ ৰাইজত, যাৰ কাৰণে আপোনালোকে দেখিব বিশেষকৈ আমাৰ এই ফকীৰগঞ্জ বৃহৎ ঐতিহাসিক ফকীৰগঞ্জ বজাৰখন ৰক্ষাৰ স্বাৰ্থত যিহেতু এই বজাৰৰ ওপৰত নিৰ্ভৰ কৰিয়ে হাজাৰ হাজাৰ পৰিয়াল আজি জীৱিত হৈ আছে বা ইয়াৰ ওপৰত কৰ্মজীৱিত হৈ পৰিয়ালক পোহপাল দি আছে, ইয়াৰ ওপৰত নিৰ্ভৰ কৰি আজি আমাৰ ফকীৰগঞ্জ অত্ৰ অঞ্চলৰ ৰাইজে তেখেতসকলে নিজাববীয়াকৈ নিজৰ তৰফৰ পৰা ৰাইজৰ উদ্যোগত আজি ব্ৰহ্মপুত্ৰ গৰখহনীয়া স্থায়ী প্ৰতিৰোধৰ কাৰণে আজি শুভ আৰম্ভ কৰা হ'ল তেখেতসকলৰ ৰাইজৰ নিজৰ পকেটৰ পইচাৰে। গতিকে আজি আমি এই ফকীৰগঞ্জ হামিদাবাদ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সন্মুখত আহি জিঅ' বেগৰ দ্বাৰাই আমি ইয়াত ৰাইজৰ তৰফৰ পৰা কাম শুভাৰম্ভ কৰিলোঁ আৰু আমাৰ ফকীৰগঞ্জ জামে মছজিদৰ ইমামসকল আহিছিল, তেখেতসকলে আমি সকলোৱে মিলি আমি সকলোৱে জানো যে আমি যি কামেই নকৰোঁ কিয় আমাৰ এজন মহান ব্যক্তি আছে, আমি যাৰ ওপৰত সৰ্বশ্ৰেষ্ঠ আমি বুলি ভাবোঁ তেখেত হৈছে আমাৰ মহান আল্লাহ। আমি যিবোৰ আমাৰ যিবোৰ কাম কাজ হ'ব এইবিলাক আমি অচুলা বুলি ভাবোঁ, ইয়াত জিঅ' বেগে হওক বৰ্ডাৰ ফিচিঙে হওক বা যিকোনো কামেই হওক আমি ভাবোঁ এইবিলাক অচুলা, কিন্তু ৰক্ষা কৰিলে মহান আল্লাই কৰিব আৰু ধ্বংস কৰিলে আল্লাই কৰিব। গতিকে আমি সকলোৱে ৰাইজে মিলি আজি মহান আল্লাৰ ওচৰত দুই হাত উঠাই আমি প্ৰাৰ্থনা কৰিলোঁ, হে আল্লাহ আমাক এই ব্ৰহ্মপুত্ৰ গৰখহনীয়াৰ পৰা তুমিয়ে ৰক্ষা কৰিব পাৰিবা, তুমি অবিহনে আমাৰ ইয়া আমাৰ চিঞৰ আমাৰ কথা অনৰ্থক হ'ব, গতিকে মহান আল্লাৰ ওচৰত আমি দুহাত উজাৰি আমি প্ৰাৰ্থনা কৰিলোঁ, আল্লাহ আমাৰ এই ফকীৰগঞ্জ অত্ৰ অঞ্চলৰ ৰাইজক তুমি সুৰক্ষা কৰা গৰখহনীয়াৰ পৰা, নহ'লে কিন্তু আমাৰ শেষ পৰ্যায়ত আমি ক'ত যাম ক'ত থাকিম এইবোৰ চিন্তাই আমাক কিন্তু বিপদৰ মুখ লৈ ঠেলি দিব। গতিকে এই উদ্দেশ্য লৈ আজি মহান আল্লাৰ ওচৰত আমি প্ৰাৰ্থনা কৰি আজি দুহাত দোৱা কৰিলোঁ আৰু এই ক্ষেত্ৰত আমি আপোনালোকৰ যোগেদি আমাৰ স্থানীয় বিধায়ক স্থানীয় সংসদ চৰকাৰক আমি অনুৰোধ জনাইছোঁ তেখেতসকলে যাতে যিমান দূৰ সম্ভৱ আমাৰ এই জিঅ' বেগত ৰাইজৰ যি উদ্যোগত কাম হৈ আছে ইয়াত যাতে সহযোগ কৰে, কাৰণ আপোনালোকে দেখিব কিছুদিন আগত জিলা প্ৰশাসনৰ তৰফৰ পৰা DCয়ে জৰুৰী কাম এটা কৰিব ইয়াত দিছিল, সেইখিনি কামৰ দ্বাৰা কিছু হ'লেও ৰাইজে উপকৃত হৈছে আৰু আগন্তুক দিনত যি 10 কোটি বা 15 কোটি টকাৰ এটা কাম হ'ব ইয়াত হয়তো ডিচেম্বৰ বা জানুৱাৰী ভাগত হ'ব, মানে পানী শুকাই যোৱাৰ পিছত সেই কামখিনি যাতে সঠিকভাৱে হয় ইয়াত যাতে আমাৰ বিধায়ক বা সংসদ বা চৰকাৰে সঠিক দৃষ্টি ৰাখি কাম যদি সুচাৰুৰূপে কৰি ভালকৈ কৰি যাতে আমাৰ অত্ৰ অঞ্চলক সুৰক্ষা কৰে তাৰ কাৰণে আমি আপোনালোকৰ ওচৰত কৰ্জৰে অনুৰোধ জনাই তেখেতসকললৈ আমি আহ্বান জনাইছোঁ তেখেতসকলে যে এই ৰাইজৰ কামত যাতে উদ্যোগত সহায় কৰে আৰু আগন্তুক দিনত যি কাম হ'ব এই কামত যাতে সহযোগিতা কৰে তাৰ কাৰণে আপোনালোকৰ যোগেদি তেখেতসকলক অনুৰোধ জনাইছোঁ।